আমাৰ কুহিমাই গাঁৱত আজি 12 দিন 13 দিন হগল পানী হৈ থকা তলে পানী ওপৰে পানী একো খা সহায় যে সরকারে নিদিয়ে ছদিনৰ আগতে দালি 100 গ্রামে 200 গ্রামে আৰু চাউল 1 কেজি দিলে একেটা ভেটিতে তলে পানী ওপৰে পানী ভিতৰত পানী সোমাই গৈছে তেনুকা পৰ্যায়ত সরকার কোনো নাহে সাবলে ভূতৰ সময়ত আহে এনেকে পানী হলে কোনো বিধায়ক নাহে আৰু গৰু ছাগলী মানুহ একেটা ভেটিতে থাকিবলগীয়া হৈছে কিমান অসুবিধাত আমি আছো কিয় সরকার আমাক কোনো হেৰি নকৰে সাবলে নাহে লক্ষীমপুৰ মিঠাদাল পৰ্যন্তলৈকে দিছে আমাৰ ইয়াত ইমান পানীৰ মাজত ল'ৰা ছোৱালীৰ সৈতে সকলো সোমাই আছো পানীৰ মাজত কোনো বস্তু এটা দিয়া নাই বিধায়ক ডাঙৰীয়া কি কুম্ভকৰ্ণৰ নিচিনাকৈ শুই আছে নেকি পানী অহা গম নাপায় নেকি নিউজ লাইভ নাচায় নেকি তেওঁ কি সাৰ পোৱা নাই নেকি এতিয়ালৈকে কি হৈছে কি নাই হোৱা ৰাস্তা পদূলি গোটেই ঘৰ দুৱাৰ পানী ডুবি আছে চাবলৈ কিয় নাহে এখন গাঁৱলৈ ভূত বিচাৰি আহে গলচেপা কুহিমাৰীত চাউল আৰু চাউল দালি 200 গ্ৰাম চাউল 1 কেজি লক্ষীমপুৰত মিঠাতল পৰ্যন্তকে দিছে আৰু আমাক কুহিমাৰীত কি খাব দিছে আজি 12 দিন হৈ গ'ল পানীৰে অৱস্থা নাই মানুহৰ তলা পানী ওপৰৰ পানী আৰু আমি চাউল দালি 200 গ্ৰাম আৰু চাউল 1 কেজি দিছে আজি ছদিনৰ আগত আৰু এই গলচেপা ৰাইজে কি খাই ৰাখিব দিছে লক্ষীমপুৰত মিঠাতল পৰ্যন্তকে দিছে আমাৰ ইয়াত সুদা দালি 200 গ্ৰাম আৰু চাউল 1 কেজি কাই হয় গহপুৰৰ এই ৰাঙলিয়াল পঞ্চায়তৰ কুহিমাই গাঁৱৰ আমি এতিয়া বৰ্তমান উপস্থিত আছোঁ এই গাঁওখনৰ অতিকৈ মানে এতিয়া অৱস্থা বহুত বেয়া বাহনী পানীয়ে আজি 14-15 দিনকৈ গাঁৱৰ ৰাইজৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ৰাস্তা নাই তেওঁলোকৰ একমাত্ৰ সম্বল হৈছে নাৱৰে যাতায়াত কৰিবলগীয়া হৈছে ৰোগী নিয়াৰ ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট অসুবিধা তেওঁলোকৰ খাদ্যৰ কাৰণে যথেষ্ট অসুবিধা এটা ভেটিতে গৰু ছাগলী হাঁহ কুকুৰা সকলো জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে ইয়াতকৈ আৰু দুখৰ বিষয় ইয়াতকৈ আৰু কদৰ্যময় পৰিৱেশত তেওঁলোক জীয়াই আছে আৰু আমি অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছোঁ গহপুৰ সমষ্টিৰ সন্মানীয় বিধায়কগৰাকীক আৰু গহপুৰ প্ৰশাসনক আমি এটাই আহ্বান আৰু অনুৰোধ জনাইছোঁ তেওঁলোকৰ কাৰণে পশু খাদ্য আৰু তেওঁলোকৰ বিশুদ্ধ খোৱা পানী তেওঁলোকৰ স্বাস্থ্যৰ কাৰণে সুবিধা আৰু তেওঁলোকৰ দৈনন্দিন জীৱনৰ জীয়াই থাকিবৰ কাৰণে তেওঁলোকক আপোনালোকে পৰ্যাপ্ত পৰিমাণে সুবিধা কৰি দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু লগতে এই গাঁওখনৰ যি অভাৱ অভিযোগ আছে বহু আঁচনি দিছে কিন্তু গাঁওখনৰ ৰাইজক একমাত্ৰ লাগে তেওঁলোকৰ ৰাস্তাটো লাগে ৰাস্তাটো হ'লে তেওঁলোকে ইয়াতে শিবিৰ পাতি থাকিব পাৰিব গৰু ছাগলী ৰখাৰ তেওঁলোকে ব্যৱস্থা কৰিব পাৰিব এই ৰাস্তাটো অনতি পলমে দিবৰ কাৰণে আমি গহপুৰ সমষ্টি বিধায়কগৰাকীক আহ্বান জনাইছোঁ আৰু আপোনালোকে যাতে আহি এই গাঁওখনত উপস্থিত হৈ তেওঁলোকৰ দুখ দুৰ্দশা বুজিবৰ কাৰণে আমি আপোনালোকক অনুৰোধ জনাইছোঁ।